বন্ধু বান্ধৱী, নতুন এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আপোনালোকক মহিলা বিশেষকৈ মহিলাসকলৰ বাবে এটি বহুত ধুনীয়া বস্তু বনাই দেখুৱাম। দেখিছে আপোনালোকে, বজাৰ যায়নে নাযায় বাৰু? বজাৰ গ'লে এনেকুৱা বেগ দিয়ে নিশ্চয়। এনেকুৱা বেগ আৰু আমাৰ বিশেষকৈ কাপোৰ চিলোৱা মহিলাসকলক কৈছোঁ, এনেকুৱা টুকুৰা টুকুৰি কাপোৰ আপোনালোকে পেলাই দিয়ে নেকি বাৰু? এয়া মই ধুনীয়াকৈ জইন চইন দি লৈছোঁ, ধুনীয়াকৈ মিলাই। এয়া দেখিছে এনেকুৱাকৈ, এয়া দেখিছে, এয়াও জইন দি ধুনীয়াকৈ মিলাই লৈছোঁ কাপোৰবিলাক। এয়া দেখিছে এই কাপোৰ আৰু এই বেগ দেখিছে, বেগেৰে মানে ধুনীয়াকৈ এটা আমাৰ মহিলাসকলৰ বাবে লৈ ফুৰিব পৰাকৈ এয়া বেগ বনে। দেখিছে এইটো বেগ, এইটো বেগ হৈছে মোৰ পুৰণা বেগ, বেছি একো যোগাৰ কৰিব নালাগে, এইটো দোকানৰ পৰা কিনি আনিলেই হৈ যায়। এইটো কোৱালিটি কেইবাটাও আছে, ভালো আছে বেয়াও আছে। এইটো হৈছে খুব বেছি 25-30 টকামান, তাৰপৰা এইটো খুব বেছি 5-10 টকা ল'ব। এইকেইটা কিনি আনি লগাই দিলে ধুনীয়া এটি আমাৰ মহিলাসকলৰ বাবে মোবাইলটো আৰু পইচা কেইটকামান লৈ ফুৰাকৈ বেগ এটি বনি যায়। এতিয়া বেগটো বনাব কেনেকৈ, জোখ মাখটো লাগিব। প্ৰথমতে এয়া দেখিছে এই কাপোৰডোখৰ, এয়া দেখিছে এইডোখৰ মই মিলাই লৈছোঁ ধুনীয়াকৈ, দেখিছে টুকুৰা টুকুৰি কাপোৰ। তাৰপাছত এইডোখৰ কি কৰিব, এনেকৈ ডবল কৰি ল'ব, এই দেখিছে এনেকৈ ডবল কৰি ল'ব। তাৰপিছত মোবাইল এটা ল'ব, ধুনীয়া নিজৰ চাইজৰ মোবাইল এটা, এনেকৈ মোবাইল এটা ল'ব, পাৰি ল'ব ধুনীয়াকৈ। তাৰপিছত এতিয়া চিলাব লাগিব, চিলাবৰ কাৰণে এতিয়া কেনেকৈ চিলাব, প্ৰথমতে এয়া এইটো ছাইডে কাপোৰ 1/2 ইঞ্চি এৰি দিব, এইটো ছাইডে 1 ইঞ্চি এৰিব, এইটো ছাইডে 1 ইঞ্চি, তাৰপৰা ওপৰৰ ছাইডে 2 ইঞ্চি এৰিব, কাৰণ এইখিনি ঠাইত চিলাব চিলনি পৰিব, চিলনি পৰিব। একেবাৰে মূৰামূৰিকৈ চিলালেওতো ফিচিকি যাব, সেইকাৰণে 1 ইঞ্চি 1 ইঞ্চি থ'ব, তাৰপাছত এইফালে 1/2 ইঞ্চি থ'ব, এইফালে 2 ইঞ্চি থ'ব, কাৰণ এইফালে অলপ অকণমান এনেকৈ মোটোকোৱাব লাগিব। তেনেহ'লে বলক কেনেকৈ মই বেগটো বনাওঁ, আপোনালোকে ভিডিঅ'টো চাই থাকক আগলৈ। দেখিছে মই চিলাই মেলি ল'লোঁ, দেখিছে দুইটা কাপোৰ একেলগ কৰি ল'লোঁ। এতিয়া যোনফালে 2 ইঞ্চি বুলি কৈছিলোঁ, এইটো এতিয়া ওপৰৰ ছাইডে 2 ইঞ্চি কৈছিলোঁ, সেইটো ছাইডে এতিয়া মই এনেকুৱাকৈ মোটোকাই এটা চিলনি দি দিম। ভিডিওটি চাই বাৰু কেনেকুৱা পালে? যদি ভাল পালে লাইক, কমেন্ট, শ্বেয়াৰ, ছাবস্ক্রাইব এটি কৰি দিব।